নমস্কাৰ সকলোকে দীপাৱলীৰ শুভেচ্ছা জনাইছো পোহৰৰ উৎসৱ দীপাৱলী সকলোৰে যেন জীৱনটো এনেকৈ ৰঙীন হওক এইফালে আহিছে পূজা বুলি মোৰ আটানি পল্লৱী হেপি দিৱালী ভাইটি দেউতা আজি পুৰা চুলি তুলি কাটি তৃপ্ত হৈ আছে মা পুৰা দিনত কাম কৰি কৰি কঁকাল বিষ ভৰি বিষ সৰু মৰুকে ৰংগোলী এটা বনালো দীপাৱলী বুলি খৰ ধৰকে একদম অলপ সাজি কাচি ওলাই ললো ফটো মাৰিবলে বুলি তাৰ পাছত এয়া পাছদিনা মই কলনীলৈ আহিলোঁ মাহঁতৰ ঘৰলৈ যাওঁ বুলি আহিছিলোঁ তাৰপিছত কলনীত এপাক সোমাই গ'লোঁ এয়া আমাৰ কলনীৰ চিল্ডাৰ পাৰ্টি এইফালে আমাৰ জান ভণ্টি আৰু জিলমিল এইজনী নন্দিতা বৌ আহিলে হেপি দিৱালী হেপি দিৱালী বা মজা লাগিছে দেই পুৰণা ড্ৰেছ যিয়ে নহওক এয়া আমাৰ জিন্তু দাই কলগছ জ্বলাইছে কলনীৰ পৰা বিদায় লৈ যাবলৈ ওলাইছো এতিয়া মাহঁতৰ ঘৰলৈ এয়া পালোহি বেছি বৰ বিশেষ লাইট দিয়া নাই এয়া অকণমানিকে কৰা মোৰ গাৰ্ডেনিংখন মাহঁতৰ ঘৰত যিহেতু ৰংগোলী বনাব নাপালোঁ সৌভিন্দ আৰু পুষ্কিয়ে বনাইছে সৰু মোৰকে ৰংগোলী এয়া চাদলৈ আহি আমি পেৰাচুট উৰাম এতিয়া ইয়াৰ পাছত পূজা চাবলৈ বুলি ওলাই গ'লোঁ এয়া কাষৰ কালী মন্দিৰত গৈ চাকি এগুচি জ্বলালোঁ তাৰপাছত গোটেই মাকুমত য'ত য'ত কালী পূজা হৈছে চালোঁগৈ পূজা কালী পূজাত আৰু খিচিৰি নাখামনে এয়াতো হ'বই নোৱাৰে কালী পূজাত খিচিৰি মেইন এয়া মাহঁতে খিচিৰি খাইছে এয়া মাকুম ঠাকুৰবাৰীৰ কালী পূজা আৰু এতিয়া আমি গৈ আছোঁ টিংৰাই নদী দলঙলৈ তাত শশান ফিল্ডত বৰ ধুনীয়াকৈ পাতে এতিয়া আমি জ্যোতিনগৰ পাইছোঁহি এয়া জ্যোতিনগৰৰ ঘৰবিলাক দেখিছেনে কিমান ধুনীয়াকৈ সজাইছে পোহৰে এয়া আমি পালোঁহি টিংৰাই নদীৰ শশান ফিল্ডত আগতে বৰ ধুনীয়াকৈ ডেকৰেশ্যন কৰিছিলে কিন্তু এইবাৰ ইমান ভালকৈ পতা নাই একদম চিম্পল কৰিছে ডেকৰেশ্যনটো আমি তাৰ পৰা উভতি আহিলোঁ এতিয়া টাউন পালোঁহি কালী পূজাৰ মানে খিচিৰিকণৰ সোৱাদেই বেলেগেই আছক মানুহৰ কিমান ভিৰ হৈছে এতিয়া আমি আহিলোঁ মাকুমৰ টাউনৰ শশানলৈ কালী মন্দিৰৰ ইয়াত বিৰাট ধুনীয়াকৈ পাতে মই কিন্তু এদিনো ভিতৰত সোমাই পোৱা নাই আজি প্ৰথম সোমাম বাপৰে মানুহৰ সমাগম দেখিছেনে ৱাও ভিতৰত যে ইমান ডাঙৰ এৰিয়া মই আজিহে দেখিছোঁ আগতে কেতিয়াও সোমোৱা নাছিলোঁ ভিতৰৰ স্পেচটো বিৰাট ডাঙৰ চাওক মই আজি প্ৰথম সোমাইছোঁ
খিচিৰি ইয়াতো খুৱাইছে আসলতে প্ৰত্যেকখন কালি পূজাৰ মণ্ডপত খিচিৰি খুৱাই বৰ ভাল লাগে গুটে ৰাউণ্ডটো এক পাক মাৰিলু এতিয়া জাম গৈ আৰু উলাই এয়া আমি ঘৰ পালোহি আৰু মোৰ দিৱালী ব্লগটো আজি ইমানতে সামৰিছো নেক্সট ব্লগত আকৌ লগ পাম সো আজিলৈ বাই বাই